নমস্কাৰ সকলকে নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো এ আপোনালোকে চাই আছে আসামিজ এডুকেশনাল জ্ঞান ইউটিউব চেনেল মই অনুপম দাস এচিষ্টেণ্ট টিচাৰ আজি পুনৰ কৰ্মচাৰী সকলৰ কাৰণে এক গুৰুত্বপূৰ্ণ খবৰ আছে অল পেনশন সিস্টেমৰ বিষয়ে আমি আপোনালোকক কিছু এক গুৰুত্বপূৰ্ণ খবৰ জনাবৰ কাৰণে ভিডিঅটো প্ৰস্তুত কৰিছো গতিকে সমূহ কৰ্মচাৰী বিন্দয়ে ভিডিঅটো শেষলৈকে চাব বুলি আমি বিনম্ৰ আহ্বান জনাইছো পুৰণি পেনশন ব্যৱস্থা প্ৰৱৰ্তনৰ দাবী 8 নৱেম্বৰত চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাৰ ডিছপোৰ্চলৰ কাৰ্যসূচী ৰাষ্ট্ৰীয় পেনশন আঁচনি চমুকৈ এনপিএছ বাতিল কৰি পুৰণি পেনশন ব্যৱস্থা প্ৰৱৰ্তনৰ দাবীত ৰাজপথত আন্দোলনৰ কথা ঘোষণা কৰিছে সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাই অহা 8 নৱেম্বৰত ডিছপোৰ্চলৰ কাৰ্যসূচীৰে প্ৰতিবাদী কাৰ্যসূচী কৰিবৰ কাৰণে সিদ্ধান্ত লৈছে সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাই এখন সংবাদ মেল যোগে তেওঁলোকে জনায় যে বিষয়টো চৰকাৰে বিষয়টো গুৰুত্ব সহকাৰে ল'বই লাগিব আৰু এনপিএছ ব্যৱস্থা কৰ্মচাৰী সমাজক সংকিত কৰি থকাৰ বাবে এই ব্যৱস্থাটো বাতিল কৰি পুৰণি পেনশনৰ যোগেদি কৰ্মচাৰী সমাজক সুবিধা প্ৰদান কৰাৰ দাবীত সংস্থাৰ আহ্বানত ৰাজ্যিক কৰ্মচাৰী সমাজে কেবালানি আন্দোলনৰ কাৰ্যসূচী ৰূপায়িত কৰি আহিছে যদিও চৰকাৰে আশানুৰূপ সঁহাৰি জনোৱা পৰিলক্ষিত হোৱা নাই যাৰ বাবে এতিয়া ৰাজ্যৰ সকলো বিভাগৰ ওপৰত নিৰ্বিশেষে পুৰণি সকলো কৰ্মচাৰীয়ে ঐক্যবদ্ধ আন্দোলনৰ কুচকাৱাজ আৰম্ভ কৰিছে গতিকে ৰাজ্যৰ প্ৰতিখন জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী গ্ৰহণৰ কথাও সংস্থাই ঘোষণা কৰিছে অহা 8 নৱেম্বৰত ৰাজ্যখনৰ সৰ্বস্তৰৰ কমেও 50,000 কৰ্মচাৰীয়ে পেনশন প্ৰাপ্তিৰ দাবীত ডিছপোৰ্চলৈ পদযাত্ৰা শীৰ্ষক আন্দোলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব বুলি তেওঁলোকে জানিবলৈ দিছে গতিকে এনেকুৱা ধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে আপুনি আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আমি সময়ে সময়ে প্ৰায় এনেকুৱা ধৰণৰ খবৰবিলাক জনাই থাকোঁ গতিকে আগন্তুক দিনত পুনৰ নতুন খবৰে নতুন কথাৰে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰিব বিচাৰিছোঁ ধন্যবাদ জয় অসম